দৰ্শকজন বা প্ৰাৰ্থীজনৰ পৰিচয়টো আৰু প্ৰশ্নটো চমুকৈ। হয় ছাৰ, মই নগাঁৱৰ পৰা কৈছিলোঁ। মানে মোৰ এটা প্ৰশ্ন আছিলে ছাৰ, আমি ছাৰ এপ্লাই কৰাৰ সময়ত গ্ৰেজুৱেশ্যনৰ ফিফ্থ ছেমিষ্টাৰত আছিলোঁ। মানে এতিয়া আমাৰ গ্ৰেড ফ'ৰত পেপাৰ দুইখনতে পাছ কৰিছোঁ। মানে ছাৰ তাত উল্লেখ আছিলে এইট পাছ আৰু টেন পাছৰ কাৰণে গ্ৰেজুৱেশ্যন হ'ব নোৱাৰিব বুলি আছিলে। এতিয়া ছাৰ আমি গ্ৰেজুৱেশ্যনটো আমাৰ এবাৰ কমপ্লিট হৈছে লাষ্ট মান্থত, আমি যেতিয়া এপ্লাই কৰিছিলোঁ আমি ফিফ্থ ছেমিষ্টাৰত আছিলোঁ ছাৰ। এতিয়া আমি গ্ৰেজুৱেশ্যনৰ এইটো যিহেতু আমি পাছ কৰিলোঁ, আমাৰ কিবা প্ৰব্লেম হ'ব নেকি? মানে তাত মানে লিখা আছিলে আপুনি গ্ৰেজুৱেশ্যন হ'লে নহয়। মই ভাবিছোঁ এইটো এটা প্ৰশাসনিক বিষয়। যোৱাকালি এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল, প্ৰশ্ন অহাৰ পিছত আমি কিছুমান উত্তৰ দিছিলোঁ, দুই এজন পাঠকে আমালৈও হোৱাটছএপ বা মেছেজ পঠাইছে, এটা অদৰকাৰী মই ভাবোঁ মৃদুকে হ'লেও বিভ্ৰান্তিৰ সৃষ্টি হৈছে। এই গোটেই কথাটো হ'ল বিভাগীয় কথা, এই ধৰণৰ কথা আমাৰ এই মঞ্চখন এই দুদিনৰ বাবে নিউজ লাইভে কৰিছে এইটো কাৰণত যে ইণ্টাৰভিউ বৰ্ডৰ সেই কোঠাটোৰ ভিতৰত সোমোৱাৰ পিছত তেওঁলোকে সন্মুখীন হ'ব পৰা যিটো মানে পৰীক্ষা, সেই পৰীক্ষাটো কেনেকৈ অৰ্থপূৰ্ণভাৱে তেওঁলোকে মোকাবিলা কৰিব পাৰে। আৰু প্ৰশ্ন নগাঁৱৰ পৰা। নমস্কাৰ। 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 মোৰ নাম শ্ৰী সংগীতা বৰা, মই নগাঁৱৰ ঢিঙৰ পৰা কৈছোঁ। মোৰ প্ৰশ্নটো হ'ল কম্পিউটাৰ স্কিল টেষ্টৰ বিষয়ে কেনেদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব মানে। ঠিক আছে, কোনে ক'বলৈ ভাল পাব? সেই কম্পিউটাৰ স্কিল টেষ্টৰ বিষয়ে আপুনি প্ৰিপেৰেশ্যন, আপুনি যিহেতু কম্পিউটাৰ ছাত্ৰ বা ছাত্ৰী এগৰাকী, আপুনি কম্পিউটাৰ জানে, আপোনাৰ কম্পিউটাৰ কিমান জানে, কম্পিউটাৰ সকলো ব্যৱহাৰ কোনোবা এটা সুধিব পাৰে, পাৰ্টছ কোনোবা এটা নামো সুধিব পাৰে, বা কম্পিউটাৰ এতিয়ালৈকে লেটেষ্ট ভাৰ্চন কি, কম্পিউটাৰ কোনে উলিয়াইছিল, প্ৰথম কোনে উলিয়াইছিল, বা কম্পিউটাৰ যোগেদি কি কি কাম সমাধান কৰিব পাৰি, সেই গোটেই কথাবোৰ তেওঁলোকে সুধিব আপোনাক, যিহেতু আপোনাৰ দক্ষতা কম্পিউটাৰত আছে বুলি কৈছে। আৰু আজিকালি কম্পিউটাৰ বা এই কম্পিউটাৰবোৰৰ যিটো ব্যৱহাৰ, সেই ব্যৱহাৰটো সকলোতে প্ৰয়োগ হয়, অফিচৰ পৰা আৰম্ভ কৰি প্ৰত্যেকতে কম্পিউটাৰ ব্যৱহাৰ হয়। গতিকে আপুনি যিহেতু কম্পিউটাৰ প্ৰফিচিয়েঞ্চি বা আপোনাৰ কম্পিউটাৰ দক্ষতা আছে বুলি কৈছে, গতিকে আপুনি কম্পিউটাৰৰ বিষয়ে জানিবলগীয়া যিখিনি জ্ঞান, আপোনাৰ যিটো চাকৰিৰ কাৰণে আপুনি উত্তীৰ্ণ হৈছে সেই চাকৰিটোৰ কাৰণে আপোনাৰ সেইখিনি বিষয়ে অভিজ্ঞ ব্যক্তিসকল বা যিসকল ইণ্টাৰভিউ বৰ্ডত থাকিব তেখেতসকলে আপোনাক সুধিব। ঠিক, মই আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পাছ কৰাৰ বাবে লিখিত পৰীক্ষাত, আৰু শুভেচ্ছা আপুনি মৌখিক পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ বাবে আমি আশা কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্বিতীয়জন প্ৰাৰ্থীক আপোনাৰ মাইকটো আগবঢ়াই দিব। তিনিচুকীয়ালৈ গৈছোঁ এবাৰ। তিনিচুকীয়াত থকা আন এগৰাকী প্ৰাৰ্থীৰ প্ৰথম আপোনাৰ পৰিচয়, তিনিচুকীয়াৰ পৰা, আৰু আপোনাৰ প্ৰশ্ন। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অঞ্জুমণি ভৰালী, মই তিনিচুকীয়াৰ পৰা কৈছোঁ। মই যিহেতু কম্পিউটাৰৰ লগত জড়িত যিটো পোষ্ট সেইটোতহে উত্তীৰ্ণ হৈছোঁ, তাত স্কিল টেষ্টৰ কথাহে বিশেষভাৱে কৈ থোৱা আছে। কিন্তু যদি ভাই ভাই অনুষ্ঠিত হয় তাত বিশেষভাৱে কোনকেইটা কথাত মন দিব লাগিব, আৰু কি কোনটো দিশত মই বেছিকৈ মন দিলে বিচাৰকৰ বা যিসকল ইণ্টাৰভিউত বহি থকা লোক আছে তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হ'ম? ঠিক, ৰবীন কলিতা ছাৰে আপোনাৰ প্ৰশ্ন উত্তৰ দিব। মই আপোনাক এটা এইখিনি ক'ব খুজিছোঁ কথা, আপোনাৰ ওচৰত নিশ্চয় চৰকাৰী দপ্তৰ আছে ভাল ডাঙৰ, তেনেকুৱা তাত গৈ আপুনি দেখিব যে প্ৰত্যেকেই কম্পিউটাৰতে কাম কৰিছে। আপুনি গৈ তাতে অলপ সোধা পোছা কৰি লওক যে কম্পিউটাৰত তেওঁলোকে কেনেধৰণৰ কাম কৰে, কি ধৰণৰ কামৰ প্ৰয়োজন তেনেকুৱা এটা অফিচত, তাৰ পৰা আপুনি কিছু জ্ঞান আহৰণ কৰি ল'ব যে এইবিলাক কাম অফিচত দৰকাৰ হয়, এইখিনি কাম মই জনাটো উচিত। আপোনাক একাউণ্টিং কৰিব দিব পাৰে, সেইকাৰণে তাত কি কি প্ৰয়োজন হ'ব, কম্পিউটাৰত ডেটা আপুনি কেনেকৈ প্ৰিজাৰ্ভ কৰিব, সেইবিলাক লাগিব পাৰে। আৰু যেনেকৈ আমাৰ শইকীয়া ডাঙৰীয়াই ক'লে যে কম্পিউটাৰৰ কিছুমান গুৰি কথা, যেনে কম্পিউটাৰ কোনে উলিয়াইছিলে, কম্পিউটাৰৰ এতিয়া কি ভাৰ্চন, তেনেকুৱা ধৰণৰ কথাবিলাকো জানি ল'ব, সেইটো হাৰ্ডৱেৰৰ ফালৰ পৰাও জানি ল'ব। কিন্তু ছফ্টৱেৰটো খুব জৰুৰী, কাৰণ কামটো হ'ব ছফ্টৱেৰৰ ওপৰত, আপুনি কি কি কাম কৰি দেখুৱাব পাৰে সেইখিনিৰ ওপৰত আপোনাৰ দক্ষতাটো তেওঁলোকে নিৰ্ধাৰণ কৰিব। আশা কৰোঁ আপোনাৰ উত্তৰ আপুনি পাইছে। অকণমান এটা যোগ দিব পাৰোঁ, কেতিয়াবা কিন্তু এনেকুৱা প্ৰশ্নও হ'ব পাৰে, আপোনাক হয়তো ক'ব আপোনাৰ মানে ব্যক্তিত্বৰ আচলতে যিহেতু এইটো পৰীক্ষা, আপোনাক চাবলৈ পৰীক্ষা কৰিবলৈ ক'ব যে মানৱ সমাজত কম্পিউটাৰ অহাৰ পৰা আচলতে যিমান ভাল হ'ব লাগিছিল ভাল নহ'ল, অথন্তৰহে হৈছে, আপুনি কি ভাবে? তেতিয়া আপুনি কথাটো কিন্তু সুন্দৰভাৱে এনেকুৱা প্ৰশ্নৰ বাবেও আপুনি নিজকে সাজু কৰি যাব, আপুনি তেওঁৰ লগত কাজিয়া বা তৰ্ক নকৰাকে অভিশাপ নহয় মংগলজনক এটা কথা। এই ধৰণৰ প্ৰশ্ন কিন্তু আমাৰ হেৰিয়াত ইণ্টাৰভিউত সোধে।